বার্মিংহামত অনুষ্ঠিত কমনৱেলথ গেমছৰ পৰা ভাৰতলৈ আহিল আৰু এক সুখবৰ। ভাৰতীয় পুৰুষৰ টেবল টেনিছ দলে লাভ কৰিলে সোণৰ পদক। 3-1 ব্যৱধানত ছিংগাপুৰক পৰাস্ত কৰি জয়লাভ কৰিলে ভাৰতীয় দলটোৱে। দলটোত আছিল শৰত কমল, জি সাথিয়া, হৰমিত দেশাই আৰু সানিল চেট্টি। ইফালে ভাৰত তুলনাত 96 কেজি শাখাত ভাৰতৰ বিকাশ ঠাকুৰে লাভ কৰিলে ৰূপৰ পদক।